everyone, মই Gitasri মোৰ চেনেলৰ আন এটা ইন্টাৰেষ্টিং ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি মই এটা বিৰাট ইন্টাৰেষ্টিং ভিডিঅ' লৈ আহিছো। বলকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰো। এইখন হৈছে মোৰ সৰু হাকনি বাৰী, আসলে সবজি বাৰী, হাকনি বুলি ক'লে ভুল হ'ব। তো মাটি একেবাৰে নাই, খুব কম মাটিতে মই অকণমান পালেং, অকণমান ধনিয়া আৰু এইফালে কেডালমান লাইও হৈছে। গুটিখিনি বৰষুণৰ কাৰণে বহুত লেট সিঁচিব পাৰিলোঁ। আজি ভাবিছোঁ পালেং শাকেৰে মাছ বনাওঁ, সেইকাৰণে ঘৰৰ পৰা এমুঠি পালেং শাক লগতে কেইডালমান ধনিয়াও উঠাই ল'লোঁ। আনফালে এয়াও এভেটি ধনিয়াই সিঁচি ৰাখিছোঁ, কাৰণ ধনিয়া আমাৰ সকলোৱে খুব ভাল পায়। আৰু বেঙেনা দুজোপামান দিছিলোঁ, এয়া প্ৰথম বেঙেনা লাগিছে গছজোপাত। অমিতাও আছে আৰু এথোক কলো মানে লাগিছে আৰু কাটিব পৰা হোৱা নাই। এইখিনি পালেঙেৰে আজি বনাম মাছ। বলক তেতিয়াহ'লে দেৰি নকৰি আজি ৰেচিপিটো ষ্টাৰ্ট কৰোঁ। ইয়াতে মই পালেংখিনি ধুনীয়াকৈ ধুই ল'লোঁ। বিলাহী দুটাও লৈছোঁ, 4 ফুটা নহৰু, সৰু জলকীয়া 3টা লৈছোঁ, আলু, পিঁয়াজ আৰু কেইডালমান ধনিয়া। কাৰণ পালেঙে নিজেই ইমান ফ্লেভাৰফুল, তো এইখিনি মই ধুনীয়াকৈ কাটি ল'লোঁ। পালেংখিনি এনেকৈ কাটিলোঁ আৰু বিলাহীখিনি আপোনালোকে নিজৰ ইচ্ছাৰে কাটি ল'ব। আৰু 2টা আলু দিছোঁ আৰু এয়া এটা পিঁয়াজ ধুনীয়াকৈ কাটি লৈ বস্তুবোৰ চিজিল কৰি ল'লে বনাওঁতে খুব বিশেষ এটা টাইম নালাগে বাবে মই বস্তুখিনি ধুনীয়াকৈ চিজিল কৰি ল'লোঁ। এইফালে নহৰুকেইটা গুচাই ল'লোঁ, লগতে জলকীয়া 3টা দি এই নহৰুখিনি এতিয়া খুন্দনাত খুন্দি প্ৰায় 1 চামুচ জোখৰ পেষ্ট দৰকাৰ হ'ব। তো সেইখিনি মই ৰেডি কৰি ল'লোঁ। আৰু এইফালে কেৰাহীখনত মিঠাতেল দিছোঁ। মিঠাতেল আপোনালোকে মাছ যিমান হয় সিমান সেই অনুপাতে দিব। আৰু আজি মই লৈছোঁ এয়া ৰূপচন্দা মাছ। এয়া মোৰ ফ্ৰেণ্ড এজনীৰ ফিচাৰীৰ মাছ দি গৈছিলে, সেইকাৰণে ভাবিলোঁ আজি ভাল লোকেল মাছটো ভালকৈ ঘৰৰ পালেং শাকৰ লগত জুতি লওঁ। আৰু জুতি যেতিয়া লৈছোঁ ভিডিঅ' এটা কৰি আপোনালোকক নেদেখুৱালে হ'ব জানো। এয়া মাছখিনি এতিয়া মই ভালদৰে ফ্ৰাই কৰি ল'ম। লোকেল মাছৰ টেষ্টটো সদায়ে খুব ভাল হয়। মই পিছে কেতিয়াবা চালানী মাছৰো 2-4টামান ৰেচিপি আছে। চালানী মাছত ভাল লাগে বেছি, সেইকাৰণে মাজে মাজে চালানী মাছো একেবাৰে নোখোৱা নহয়, সেইটো ক'লে ভুল হ'ব। মাছখিনি মোৰ প্ৰায় 10 মিনিটমান লাগিল, কম জুইত মই ফ্ৰাই কৰোঁ। মাছ ফ্ৰাই হৈ গ'ল। মাছখিনি ভালদৰে ওলাই ল'ম। এয়া হৈ গ'ল মোৰ গৰম গৰম মাছ ফ্ৰাই। সেইখিনি তেলতে মই আলুখিনি ফ্ৰাই কৰি ল'ম। মই আগতেও 2-4টা ভিডিঅ'ত কৈছোঁ, মই যেতিয়া মাছৰ জোলত আলু ব্যৱহাৰ কৰোঁ তেতিয়া মই আলুখিনি ফ্ৰাই কৰি লওঁ। অকণমান নিমখ দিছোঁ। এইখিনিতে কওঁ ৰ'ব, আজি কিন্তু পালেং শাকখিনিত মই হালধি আৰু কোনো ধৰণৰ শুকান মছলা ব্যৱহাৰ নকৰোঁ, কিয়নো যেতিয়া মাছত হালধি দি ফ্ৰাই কৰিলোঁ মাছৰ পৰা থাকি যোৱা হালধিখিনি তেলখিনিতে থাকি গৈছে আৰু মই সেইখিনি তেলেই ব্যৱহাৰ কৰিম। চ' মই এক্সট্ৰাকৈ একো শুকান পাউডাৰ মছলা ব্যৱহাৰ নকৰোঁ। এতিয়া আলুখিনি প্ৰায় ফ্ৰাই হৈ গৈছে, এইখিনিও উলিয়াই ল'ম। এতিয়া সেইখিনি তেলতে দি দিলোঁ 1/2 চামুচ পাঁচফোৰণ আৰু এয়া কাটি লোৱা পিঁয়াজ। আপোনালোকে পিঁয়াজৰ পৰিমাণ বেছিও কৰিব পাৰে, কিন্তু যিহেতু পালেং শাকটোৰো মিঠা টেষ্ট আহে ছিজনত হোৱা শাকৰ, আৰু পিঁয়াজটো মিঠা টেষ্ট হয়, সেইকাৰণে মই এটা পিঁয়াজ দি বেলেঞ্চটো মিলাবলৈ ট্ৰাই কৰিছোঁ। আপোনালোকে নিজৰ ইচ্ছামতে দিব পাৰে। আৰু বিলাহীখিনি দি বিলাহীখিনি গলি যোৱালৈকে ভাজিলোঁ। বিলাহীখিনি প্ৰায় 5 মিনিট সময়ত গলিয়ে যায়, কাৰণ এতিয়া বিলাহীত যথেষ্ট পৰিমাণৰ পানী থাকে। আৰু এয়া দি দিলোঁ নহৰু আৰু জলকীয়া। ভালদৰে মিক্স কৰি ল'ম। বিলাহীয়ে যেতিয়া পানী এৰিছে, মই বহুত বেছি তেলত বনোৱা নাই, বিলাহীয়ে পানী এৰাৰ পিছত মই ইয়াতে দি দিলোঁ এতিয়া পালেং শাকখিনি দি ভালদৰে মিক্স কৰি লৈছোঁ। মই বনোৱা পদ্ধতিটোত মই পালেং শাক বিলাহীৰ পিছত দিওঁ, কিন্তু বহুতে বেলেগ বেলেগ ধৰণেৰে বনায়। আপোনালোকে এবাৰ কিন্তু এনেকৈ ট্ৰাই কৰি খাই চাব।
ইয়াতে এনেকৈ বনালে পালেং শাকৰ যোনটো গোন্ধ যোনটো ফ্লেভাৰ একদম কমপ্লিট ফিল কৰিব পৰা যায়। এই তেলত প্ৰথমে দিলে অকণমান ফ্লেভাৰটো কমি অহা যেন মোৰ অনুভৱ হয়। তো আপোনালোকে এবাৰ মোৰ পদ্ধতিটোৰে ট্ৰাই কৰি চাবচোন। এতিয়া দিলোঁ কুহুমীয়া পানী প্ৰায় 1.5 গিলাচ। এইখিনি এতিয়া উতল আহিব দিওঁ। উতল অহাত নিমখ দিছোঁ। যিহেতু মই কৈছোঁ ইয়াত হালধি শুকান মছলা একো ব্যৱহাৰ নকৰোঁ, নিমখ অকণমান দিছোঁ, উতলি থাকোঁতেই দিছোঁ। আৰু এতিয়া যেতিয়া পূৰা ধুনীয়াকৈ উতলিছে তাতে মই ফ্ৰাই কৰি থোৱা মাছ আৰু আলুখিনি দি দিম। মাছখিনি দিয়াৰ পিছত প্ৰায় 7 পৰা 8 বা 9 মিনিট সময়ৰ ভিতৰত পালেঙৰ লগত মাছৰ জোলখন হৈ যায়। যিহেতু মাছখিনিও ফ্ৰাই কৰিয়ে থোৱা হৈছিল, আলুখিনিও সিজিয়ে আছিল আৰু পালেং শাক বহুত বেছি দেৰি সিজাব লগা চব্জি নহয়। হৈ গ'ল মোৰ ধুনীয়াকৈ মাছৰ জোল। এতিয়া বতৰৰ শাক একদম মলমলাই থকা এটা গোন্ধৰে আজি মোৰ দুপৰীয়াৰ ভাত সাজ বাঢ়ি লওঁ। গৰম গৰম ভাতকেইটাৰ লগত ল'লোঁ এটুকুৰ নেমু আৰু লগতে খাম ভোট জলকীয়া। কেঁচা ভোট জলকীয়া মোৰ পকা ভোট জলকীয়াতকৈ বেছি ভাল লাগে। আৰু লগতে এয়া আলু বিলাহী পালেং শাকেৰে বনোৱা মাছৰ জোলখন। খুব সোৱাদ লগা, খুব হেল্ডি, খুব মানে ধুনীয়া এটা ৰেচিপি। আপোনালোকে সকলোৱে জানেই, আৰু যিসকলে এইটো মেথডত বনোৱা নাই তেওঁলোকে এবাৰ বনাই চাই খাব। আৰু যদি টেষ্টটো ভাল পায় তেতিয়াহ'লে কমেণ্ট এটা কৰিবলৈ নাপাহৰিব। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰিব, লগতে শ্বেয়াৰ কৰি দিব। আৰু এটা সুন্দৰ ভিডিঅ' লৈ পুনৰ আহি আছোঁ। সকলোৱে ভালে থাকক, সকলোৰে দিনটো মংগল হওক।